নমস্কাৰ বন্ধুসকল তোমালোক সকলোকে দশম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ 2 নম্বৰ চেপ্টাৰটোলৈ স্বাগতম জনাইছো আৰু আজিৰ এই চেপ্টাৰটোত আমি তোমালোকৰ নেলছন মাণ্ডেলা এ লং ৱাক টু ফ্ৰীডম এই যেটো পাৰ্টিকুলাৰ লেসন আছে লেসনটোৰ পৰা তোমালোকৰ HSLC 2024 ত কোনকিটা কুৱেশ্যন আহিব এভৰিথিং আজি এই ক্লাছত আমি ডিসকাশন কৰিম গতিকে তুমি যদি এজন মেট্ৰিক পৰীক্ষাৰ কেণ্ডিডেট হয় তেনেহলে ক্লাছটো সম্পূৰ্ণ শেষলৈকে অলপ ফোকাস অলপ মনোযোগ সহকাৰে চাই থাকিবা ওকে Question number 1. Where did the ceremonies take place? Can you name any public buildings in India that are made of sandstones? অৰ্থাৎ where did the ceremonies take place? সেই মহোৎসৱটো ক'ত হৈছিল? Can you name any public buildings in India that are made of sandstone? অৰ্থাৎ ভাৰতৰ এনেকুৱা কিছুমান পাব্লিক বিল্ডিঙৰ নাম ক'ব পাৰিবানে যিটো নেকি sandstone বা সেই ৰঙা বিশেষ শিলেৰে বনোৱা হৈছে? Answer to hobo, the ceremonies took place in the campus of the Union Building of Pretoria. He ceremony to ba mohutkhop to hoisile Pretoria eta Union Building on, which were attained by dignitaries and leaders. আৰু সেই মহোৎসৱত বিভিন্ন লিডাৰ বা নেতাসকল উপস্থিত আছিল অফ মেনি নেশনস বিভিন্ন ৰাষ্ট্ৰৰ নেতাসকল উপস্থিত আছিল ইন ইণ্ডিয়া ৰাষ্ট্ৰপতি ভৱন এণ্ড ৰেড ফৰ্ট আৰ বিল্ডিং মেড অফ ৰেড চেণ্ডষ্টোন আৰু ভাৰতত ৰাষ্ট্ৰপতি ভৱন আৰু ৰেড ফৰ্ট হৈছে এনেকুৱা বিল্ডিং যিটো নেকি ৰঙা শিলেৰে নিৰ্মাণ কৰা হৈছে Question number 2 Can you say how 10th May is an autumn day in South Africa? 10 May to South Africa বা দক্ষিণ আফ্ৰিকাৰ কাৰণে কেনেকৈ এটা হাৰদিয় দিন আছিল Answer to hobo yes 10th May was an autumn day for South Africa because on that day Mandela took oath as the first black president of South Africa hoy 10th May was an autumn day for South Africa 10 May to asile South Africa ৰ কাৰণে এটা হাৰদিয় দিন because কারণ on that day কারণ সেই দিনটোতে Mandela took oath Mandela শপত গ্ৰহণ কৰিছিল as the first black president of South Africa দক্ষিণ আফ্ৰিকাৰ প্ৰথমজন কৃষ্ণবৰ্ণৰ ৰাষ্ট্ৰপতি হিচাপে তেওঁ শপত গ্ৰহণ কৰিছিল আৰু সেই কাৰণে 10 মেটো আছিল দক্ষিণ আফ্ৰিকাৰ কাৰণে এটা হাৰদিয় দিন Question number 3 to আছে At the beginning of his speech Mandela mentions an extraordinary human disaster What does he mean by this What is the glorious human achievement he speaks of the end অৰ্থাৎ at the beginning of his speech তেওঁৰ ভাষণৰ প্ৰথম সময়খিনিতে তেওঁ কৈছিলে তেওঁ মেনশন কৰিছিলে an extraordinary human disaster এটা অসাধাৰণ মানৱীয় যেটো প্ৰলয়ৰ কথা তেওঁ উল্লেখ কৰিছিলে what does he mean by this তেওঁ এইটোৰ জৰিয়তে কি বুজাব বিচাৰিছিল সকল নেক্সট কোৱেশ্চন টু ডিসকাশন নকৰাৰ আগতে তুমি যদি মেট্ৰিক পৰীক্ষাৰ কাৰণে প্ৰিপাৰেচন চলাই আছা আৰু যদি তুমি ইংৰাজী বিষয়টোত এতিয়াও দুৰ্বল হৈ আছা তেনেহলে আমাৰ থ্ৰুদি তোমালোকে পঢ়িব পাৰা আমি তোমালোকক মেট্ৰিক পৰীক্ষাত ইংৰাজী বিষয়টোত কেনেকুৱা তোমালোকৰ কোৱেশ্চন আহিব তোমালোকে কোনখিনি গ্ৰামাৰ সাইড যাব লাগিব তোমালোকে কোৱেশ্চন আনসাৰ পেটাৰ্ন বিলাক কেনেকৈ লিখিব লাগিব সকলোখিনি কথা আমি আমাৰ পাৰ্সোনেল অনলাইন কোচিংত আমি শিকাও গতিকে তুমি যদি মেট্ৰিকৰ এজন কেণ্ডিডেট হয় আৰু যদি তুমি ইংৰাজী বিষয়টোত এতিয়াও ক্লিয়াৰ হোৱা নাই তেনেহলে তোমালোকে আমাৰ থ্ৰুদি যদি বিচাৰা পঢ়িব পাৰা বন্ধু-বান্ধৱীসকল আমাৰ একাডেমীৰ এডমিশন ফিজ is only 499 rupees যত তোমালোকৰ গ্ৰামাৰ তোমালোকৰ টেক্সটবুক আৰু তোমালোকৰ যিখন হৰু সাপ্লিমেন্টাৰী ৰিডাৰ আছে গুটেই কেইখন পঢ়ুৱা হয় লগতে কোৱেশ্চন আনসাৰ বিলাকো বুজাই দিয়া হয় আৰু কোনবিলাক কমন পৰিব হেবিলাকো শিকাই দিয়া হয় গতিকে তুমি যদি বিচৰা আমাৰ থ্ৰুদি পঢ়িবৰ কাৰণে তেনেহলে ওপৰত দিয়া ফোন নম্বৰটোত ফোন কৰা নতুবা ডেসক্ৰিপচনত এখন ফৰ্ম আছে ফৰ্মখন ফিল আপ কৰি দিয়া আমাৰ টিমে তোমালোকক কন্টাক্ট কৰি ল'ব What is the glorious human achievement আৰু তেওঁ মানুহে যেটো এচিভ কৰিছিলে মানুহে যেটো প্ৰাপ্তি কৰিছিলে তেওঁ হেতু কি প্ৰাপ্তি বুলি কৈছিলে Answer to hobo by an extraordinary human disaster Mandela means to state the practices of apartheid in South Africa মানে by extraordinary human disaster বা অসাধাৰণ মানৱীয় প্ৰলয় বুলি তেখেতে কি কৈছিলে তেওঁ মিন কৰিছিলে তেখেতে বুজাব বিচাৰিছিলে to state the practice of apartheid in South Africa দক্ষিণ আফ্ৰিকাৰ যি apartheid বা বৈষম্য আছিল যে বৈষম্য ৰীতি আছিল সেই ৰীতিটোক তেখেতে মানৱীয় প্ৰলয় বুলি বুজাব বিচাৰিছিলে During this there was a racial segregation based on color and the blacks suffered a lot During this
there was a racial segregation. তাত এটা racial বা বৰ্ণবৈষম্যমূলক এটা মনোভাৱ আছিলে based on color. মানুহৰ গাৰ ছালৰ ৰঙৰ ওপৰত ভিত্তি কৰি তেওঁলোকক বৈষম্য কৰা হৈছিলে and আৰু the black suffered a lot. আৰু সেই কৃষ্ণবৰ্ণৰ মানুহখিনিয়ে অধিক ভুক্তভোগী হৈছিল. They were not allowed to demand freedom or any right. আৰু তেওঁলোকৰ যি স্বাধীনতা আৰু তেওঁলোকৰ যি অধিকাৰ সেই স্বাধীনতা আৰু অধিকাৰ তেওঁলোকে দাবী কৰিব পৰা নাছিলে বা স্বাধীনতা বা অধিকাৰ দাবী কৰিবলৈ সেই কৃষ্ণবৰ্ণৰ মানুহখিনিক এলাউ কৰা হোৱা নাছিলে অনুমতি দিয়া হোৱা নাছিলে Mandela himself did spend many years on infamous Robben Island as a prisoner where he was beaten mercilessly Mandela কি কৈছিলে Mandela himself did spend Mandela নিজেও সময় কটাইছিলে বা স্পেন্ড কৰিছিলে many years বহুত বছৰ তেওঁ কটাইছিলে ক'ত কটাইছিলে on infamous সেই অখ্যাত Robben Island সেই অখ্যাত যিটো Robben দ্বীপ সেই দ্বীপটোত as a prisoner এজন prisoner বা এজন কয়দী হিচাপে সময় কটাইছিলে বা কটাবলগীয়া হৈছিলে where he was beaten mercilessly আৰু য'ত নেকি তেওঁক mercilessly অৰ্থাৎ নিৰ্দয়ভাৱে তেওঁক মাৰা হৈছিলে তেওঁক অত্যাচাৰ কৰা হৈছিলে He considered it as great glorious human achievement that a black person became the president of a country where the blacks were not even considered human beings He considered it as a great glorious human achievement তেওঁ এটুক বুজাব বিচাৰিছে এটা বিখ্যাত বা এটা আটাইতকৈ ডাঙৰ গ্লোৰি বা আটাইতকৈ ডাঙৰ তেওঁ এটা প্ৰাপ্তি বুলি ক'ব খুজিছে যে a black person become the president of a country এজন কৃষ্ণবৰ্ণৰ লোক সেই দেশখনৰ প্ৰেসিডেন্ট হৈছে সেই দেশখনৰ ৰাষ্ট্ৰপতি হৈছে where যিখিনি সময়ত নেকি বা য'ত নেকি the blacks were not even considered human being য'ত নেকি হে কলা মানুহখিনি মানুহ বুলিয়ে গণ্য কৰা হোৱা নাছিলে and were treated badly আৰু খুব বেয়া ধৰণে ব্যৱহাৰ কৰা হৈছিলে যিখন দেশত যেটো সময়ত নেকি কলা বা কৃষ্ণবৰ্ণৰ মানুহখিনিক মানুহ বুলি গণ্য কৰা হোৱা নাছিলে আৰু খুব বেয়া ব্যৱহাৰ কৰা হৈছিলে সেই সময়খিনিত যে এজন কলা বৰ্ণৰ মানুহ সেই দেশখনৰ ৰাষ্ট্ৰপতি হৈছে সেই কথাটোক তেখেতে great glorious human achievement বুলি ক'ব খুজিছিল Question number 4 to আছে What does Mandela thank the international leaders for অৰ্থাৎ মাণ্ডেলাই হে ইন্টাৰনেশ্যনেল লিডাৰ্ছ সকলক বা আন্তঃৰাষ্ট্ৰীয় নেতা সকলক কিয় থ্যাংক ইউ কৈছিলে কিয় ধন্যবাদ জনাইছিলে আনসাৰটো আছে Mandela felt very privileged to welcome the international leaders at the swearing in ceremony because not too long ago the South Africa were considered outlaws he does thanks all of them for having come to witness the historic ceremony this was a gesture of international recognition to a newly born free democratic nation and it could be considered as a common victory for justice peace and human dignity অৰ্থাৎ Mandela felt very privileged Mandela খুব নিজকে ভাগ্যবান বুলি গণ্য কৰিছিলে to welcome the international leaders হে ইন্টাৰনেশ্যনেল লিডাৰ্ছ সকলক বা আন্তঃৰাষ্ট্ৰীয় নেতা সকলক আদৰণি জনাবলৈ পাই নিজকে খুব বেছি ভাগ্যবান বুলি গণ্য কৰিছিলে হে চেৰিমনিখনত because not too long ago কাৰণ কেইদিনমানৰ আগলৈকে বা বিশেষ দিনৰ আগৰ কথা নহয় তেতিয়ালৈকে the South Africans were considered outlaws কোনো ধৰণৰ নীতি নিয়ম নোহোৱাকৈ সাউথ আফ্ৰিকাখন বা বেআইনীভাৱে বুলি ক'ব পাৰি সাউথ আফ্ৰিকাখন গৈ আছিল বা সাউথ আফ্ৰিকাখন চলি আছিল He does thanks all of them তেওঁ হেতু কাৰণে সকলোকে ধন্যবাদ জনাব বিচাৰিছিলে for having come to witness the historic ceremony হে ঐতিহাসিক সময়খিনিত যে তেওঁলোকে সাক্ষী হ'বলৈ আহিলে হেতু কাৰণে তেখেতলোকক হে নেতৃত্ব প্ৰদান কৰা হে নেতা সকলক তেওঁ ধন্যবাদ জনাইছিল This was a gesture of international recognition to a newly born free democratic nation আৰু এটো আছিল এখন নতুনকৈ জন্ম হোৱা স্বাধীন ৰাষ্ট্ৰৰ কাৰণে এটা আন্তঃৰাষ্ট্ৰীয় স্বীকৃতি তেওঁলোক যে আহিছে হেতু আছিল এটা ইন্টাৰনেশ্যনেল ৰিকগনিশ্যন বা আন্তঃৰাষ্ট্ৰীয় স্বীকৃতি আছিল
It could be considered as a common victory for justice, peace and human dignity. আৰু এইটো আছিলে এটা common victory, এটা জয়লাভ আছিলে। কিহৰ ওপৰত জয়লাভ আছিলে? For justice, স্বাধীনতাৰ ওপৰত জয়লাভ আছিলে, পিচ শান্তিৰ ওপৰত জয়লাভ আছিলে, এণ্ড হিউমেন ডিগনিটি আৰু মানৱতাৰ ওপৰত জয়লাভ কৰা হৈছিলে। Question number 5 টো আছে, what ideals does Nelson Mandela set for the future of South Africa? নেলছন মাণ্ডেলাই দক্ষিণ আফ্ৰিকাৰ ভৱিষ্যতৰ কাৰণে কেনেকুৱা আদৰ্শ স্থাপন কৰিছিল? আনচাৰটো হ'ব, নেলছন মাণ্ডেলা set the ideals of liberating people from bondage of poverty, deprivation and suffering. He also set the ideal for a society where there would be discrimination based on gender or racial origins. অৰ্থাৎ নেলছন মাণ্ডেলা set the ideals of liberating people. নেলছন মাণ্ডেলাই সেই মুক্ত মানুহখিনিৰ কাৰণে আদৰ্শ স্থাপন কৰিছিলে আৰু তেওঁলোকক মুক্ত কৰি তুলিছিলে ফ্ৰম বন্দেজ, সেই বান্ধোনৰ পৰা, ফ্ৰম বন্দেজ বান্ধোনৰ পৰা মুক্ত কৰিছিলে, অফ পভাৰ্টি দৰিদ্ৰতা বান্ধোনৰ পৰা মুকলি কৰিছিলে, ডিপ্ৰাইভেশ্যন বঞ্চিতকৰণৰ পৰা মুকলি কৰিছিলে, এণ্ড ছাফাৰিং আৰু দুখ বা কষ্টৰ পৰা তেওঁলোকক মুকলি কৰিছিলে। হি অলছ' set the ideals for a society, আৰু তেওঁ সমাজৰ কাৰণে এনেকুৱা এটা আদৰ্শ স্থাপন কৰিছিলে where য'ত there would be no discrimination, য'ত নেকি কোনো ধৰণৰ বৈষম্য নাথাকিব, based on gender লিংগৰ ওপৰত ভিত্তি কৰি কোনো ধৰণৰ বৈষম্য নাথাকিব, or racial origins আৰু কোনো ধৰণৰ বৰ্ণৰ ওপৰত ভিত্তি কৰি বৈষম্য নাথাকিব। Next question number 1 টো আছে, what did the military generals do? How did their attitude change and why? অৰ্থাৎ মিলিটাৰী জেনেৰেলজনে কি কৰিছিলে? How did their attitude change? কেনেকৈ তেওঁৰ এটিটিউড বা তেওঁৰ দৃষ্টিভংগী কেনেকৈ সলনি হৈছিল, and why আৰু কিয় সলনি হৈছিল? উত্তৰটো আছে, the highest military generals of South African Defence Force saluted Mandela and pledged their loyalty, which was of great significance as during apartheid era they would have arrested him. অৰ্থাৎ the highest military generals, যিজন উচ্চপদস্থ মিলিটাৰী জেনেৰেল আছিলে সাউথ আফ্ৰিকাৰ ডিফেন্সৰ, তেওঁ চেলিউটেড মাণ্ডেলাক চেলিউট জনাইছিলে, এণ্ড প্লেচ দেয়াৰ লয়ালিটি আৰু তেওঁ সন্মান জনাইছিলে, which was a great significance, তাৰ এটা বিশেষত্ব আছিল, as during apartheid era, কাৰণ as during apartheid era সেই বৰ্ণবৈষম্য হৈ থকা সময়খিনিত, বৰ্ণবৈষম্য apartheid era সময়খিনিত they would have arrested him, তেওঁলোকে কি কৰিছিলে? নেলছন মাণ্ডেলাক এৰেষ্ট কৰিছিলে। The change in their attitude was because of struggle and sacrifices put in by many heroes of South Africa. The change in their attitude, তেওঁলোকৰ যে দৃষ্টিভংগী সলনি হৈছিলে, was because কাৰণ of struggle and sacrifice, সংঘৰ্ষ আৰু ত্যাগৰ কাৰণে, put in by many heroes, বিভিন্ন কেইবাজনো নায়কৰ বা কেইবাজনো ৰিয়েল হিৰোৰ যি ষ্ট্ৰাগল, সংঘৰ্ষ আৰু ত্যাগৰ কাৰণে তেওঁলোকৰ দৃষ্টিভংগী সলনি হৈছিলে অফ সাউথ আফ্ৰিকা, দক্ষিণ আফ্ৰিকাৰ। This struggle not only ensured the freedom of a nation struggling with apartheid, but brought a change in mindset of many. আৰু এই যে ষ্ট্ৰাগল, এই দক্ষিণ আফ্ৰিকাৰ যিসকল প্ৰকৃত হিৰো আছিলে, সেই হিৰোসকলৰ যি ষ্ট্ৰাগল আছিলে, সেই ষ্ট্ৰাগলে কেৱল এখন দেশৰ স্বাধীনতাই প্ৰদান কৰা নাছিলে, তেওঁলোকে কি কৰিছিলে? brought a change in mindset of many, বিভিন্ন মানুহৰ মনৰ যিটো মানসিকতা, সেই মাইণ্ডছেটটো মানসিকতাটো সলনি কৰিব পাৰিছিলে। He believed that love can also be taught and human being is naturally inclined toward love rather than hate. আৰু তেওঁ বিশ্বাস কৰিছিলে যে ভালপোৱা, লভ বা ভালপোৱা মানুহক শিকাব পাৰে, আৰু মানুহ ঘৃণাতকৈ ভালপোৱাৰ ফালে বেছি ঢাল খায়, ইনক্লাইণ্ড হয় বেছি ভালপোৱাৰ প্ৰতি, তেওঁ সেইটো বিলিভ কৰিছিলে।
সকল নেক্সট কুৱেশ্যনটো ডিছকাশ্যন নকৰাৰ আগতে তুমি যদি মেট্ৰিক পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন চলাই আছা আৰু যদি তুমি ইংৰাজী বিষয়টোত এতিয়াও দুৰ্বল হৈ আছা তেনেহ'লে আমাৰ থ্ৰুৱেদি তোমালোকে পঢ়িব পাৰা আমি তোমালোকক মেট্ৰিক পৰীক্ষাত ইংৰাজী বিষয়টোত কেনেকুৱা তোমালোকৰ কুৱেশ্যন আহিব তোমালোকে কোনখিনি গ্ৰামাৰ চাইড যাব লাগিব তোমালোকে কুৱেশ্যন আনচাৰ পেটাৰ্ণবিলাক কেনেকৈ লিখিব লাগিব সকলোখিনি কথা আমি আমাৰ পাৰ্চনেল অনলাইন কোচিঙত আমি শিকাওঁ গতিকে তুমি যদি মেট্ৰিকৰ এজন কেণ্ডিডেট হয় আৰু যদি তুমি ইংৰাজী বিষয়টোত এতিয়াও ক্লিয়াৰ হোৱা নাই তেনেহ'লে তোমালোকে আমাৰ থ্ৰুৱেদি যদি বিচাৰা পঢ়িব পাৰা বন্ধু বান্ধৱীসকল আমাৰ একাডেমীৰ এডমিশ্যন ফিজ হৈছে অনলি 499 ৰুপিজ য'ত তোমালোকক গ্ৰামাৰ তোমালোকৰ টেক্সট বুক আৰু তোমালোকৰ যিখন সৰু ছাপ্লিমেণ্টাৰী ৰিডাৰ আছে গোটেইকেইখন পঢ়োৱা হয় লগতে কুৱেশ্যন আনচাৰবিলাকো বুজাই দিয়া হয় আৰু কোনবিলাক কমন পৰিব সেইবিলাকো শিকাই দিয়া হয় গতিকে তুমি যদি বিচৰা আমাৰ থ্ৰুৱেদি পঢ়িবৰ কাৰণে তেনেহ'লে ওপৰত দিয়া ফোন নম্বৰটোত ফোন কৰা নতুবা ডেছক্ৰিপশ্যনত এখন ফৰ্ম আছে ফৰ্মখন ফিল আপ কৰি দিয়া আমাৰ টিমে তোমালোকক কণ্টেক্ট কৰি ল'ব কুৱেশ্যন নম্বৰ 2 আছে হোৱাই ৱেৰ টু নেশ্যনেল এন্থেম চাং দুটা ৰাষ্ট্ৰীয় সংগীত কিয় গোৱা হৈছিলে আনচাৰটো হ'ব One the auspicious occasion of the inauguration two national anthem one by the whites and the other by the blacks symbolizing the equality of the blacks and whites were sung অৰ্থাৎ one the auspicious occasion of the inauguration সেই বিশেষ দিনটোত সেই বিশেষ উৎসৱটোত দুটা নেশ্যনেল এন্থেম songs দুটা নেশ্যনেল এন্থেম গাইছিলে one by whites এখিনি গাইছিলে শ্বেতাংগসকলে এণ্ড আদাৰ্ছ বাই দ্য ব্লেকছ আৰু এটা গাইছিলে কৃষ্ণাংগসকলে কিয় গাইছিলে চিম্বলাইজিং দ্য ইকুৱেলিটি অফ দ্য ব্লেকছ এণ্ড দ্য হোৱাইটছ আৰু তেওঁলোকে দুটা এন্থেম গাই পিনে কৃষ্ণাংগসকলৰ আৰু শ্বেতাংগসকলৰ মাজৰ যিটো মিলন বা সমতা সেইটো দেখুৱাবৰ কাৰণে সেইটো চিম্বলাইজ কৰিবৰ কাৰণে দুটা নেশ্যনেল এন্থেম গোৱা হৈছিলে সেইদিনা Question number 3 to আছে how does Mandela describe the system of government in his country in the first decade and to থাকিব the last decade এটা প্ৰথমতে in the first decade of the century the whites erected a system of racial dominations against the blacks thus creating the basis of one of the harshest and most inhuman societies the world had ever known অৰ্থাৎ ফাৰ্ষ্ট ডিকেডটো প্ৰথম দশকটোত সেই শতিকাটোৰ প্ৰথম দশকটোত কি কৈছিলে হোৱাইট মেনসকলে বা শ্বেতাংগসকলে এটা ছিষ্টেম এটা পদ্ধতি ইৰেক্ট কৰিছিলে এটা পদ্ধতি তেওঁলোকে বনাইছিলে যে য'ত নেকি তেওঁলোকে এনেকুৱা পদ্ধতি বনাইছিলে য'ত নেকি তেওঁলোকে কৃষ্ণাংগসকলক দমন কৰিব পাৰিছিলে এইটোৱে মেইন কথা যে ফাৰ্ষ্ট ডিকেডটোত তেওঁলোকে এনেকুৱা পদ্ধতি বনাইছিলে কৃষ্ণাংগসকলে য'ত নেকি তেওঁলোকে বৰ্ণৰ ওপৰত ভিত্তি কৰি বা ৰেচৰ ওপৰত ভিত্তি কৰি তেওঁলোকে গাৰ স্কিনৰ কালাৰৰ ওপৰত ভিত্তি কৰি কৃষ্ণাংগসকলক দমন কৰিছিলে 2 নম্বৰটো আছে ইন দ্য ফাইনেল ডিকেড অফ দ্য 20th century বিংশ শতিকাৰ যি শেষৰ দশকৰ কথাখিনি সুধিছে যে তেওঁলোকৰ এটিটিউডটো কেনেকুৱা আছিলে বিংশ শতিকাৰ শেষৰ দশকত আনচাৰটো আছে ইন দ্য ফাইনেল ডিকেড অফ দ্য 20th century the previous system had been overturned and replaced by one which recognized rights and freedom all of people regardless of color of their skin অৰ্থাৎ ইন দ্য ফাইনেল ডিকেড লাষ্টৰ বা শেষৰ দশকটোত বিংশ শতিকাৰ প্ৰিভিয়াছ যিটো ছিষ্টেম আছিলে পূৰ্বৰ যিটো পদ্ধতি আছিলে সেই পদ্ধতিটো অভাৰটাৰ্ণ অৰ্থাৎ সলনি কৰা হৈছিলে আৰু এটা নতুন পদ্ধতি ৰিপ্লেচ আৰু পুনৰ গঠন কৰা হৈছিলে এটা নতুন পদ্ধতি বাই ওৱান হুইচ আৰু যাৰ দ্বাৰা নেকি সকলো by which recognize rights and freedom of all people regardless of color of their skin সকলো মানুহকে সমান স্বাধীনতা আৰু অধিকাৰ দিয়া হৈছিলে তেওঁলোকৰ গাৰ ছালৰ ৰঙৰ যিটো পাৰ্থক্য সেই পাৰ্থক্যৰ অবিহনে সকলোকে সমান অধিকাৰ দিয়া হৈছিলে Question number 4 to আছে What does courage mean to Mandela? Nelson Mandelaৰ মতে সাহস কি উত্তৰটো হ'ব For Mandela, courage does not mean the absence of fear but a victory over fear অৰ্থাৎ মাণ্ডেলাৰ মতে
Courage does not mean the absence of fear. সাহস মানে ভয় নোহোৱাক নুবুজায়। But কিন্তু a victory over fear, অৰ্থাৎ ভয়ক জয় কৰাহে বুজায়। According to him, brave men need not be fearless but should be able to conquer fear. অৰ্থাৎ according to him, তেওঁৰ মতে যিসকল brave men, যিসকল সাহসী মানুহ, তেওঁলোক need not be fearless. তেওঁলোক ভয় নোহোৱাৰ কোনো প্ৰয়োজন নাই। তেওঁলোক কি হ'ব লাগে? They should be able to conquer fear. তেওঁলোকে কিন্তু ভয়ক পৰাস্ত কৰিব পৰা হ'ব লাগে। Question number 5 টো আছে, which does Mandela think is natural, to love or to hate? অৰ্থাৎ নেলছন মাণ্ডেলাৰ মতে কোনটো স্বাভাৱিক, ভাল পোৱাটো নে ঘৃণা কৰাটো? আনচাৰটো হ'ব, for Mandela, মাণ্ডেলাৰ কাৰণে love comes more naturally to the human heart than hate. অৰ্থাৎ ভাল পোৱাখিনি স্বাভাৱিকভাৱেই মানুহৰ হৃদয়লৈ আহে, বেয়া পোৱাতকৈ বা ঘৃণা কৰাতকৈ ভাল পোৱাখিনি স্বাভাৱিকভাৱে আহে। Next question number 1 টো আছে, what twin obligations does Mandela mention? মাণ্ডেলাই মেনশ্যন কৰা বা মাণ্ডেলাই কোৱা টুইন অব্লিগেশ্যন বা দুটা কৰ্তব্য কি আছিল? উত্তৰটো হ'ব, মাণ্ডেলা মেনশ্যনছ that every man has twin obligation. মাণ্ডেলাই মেনশ্যন কৰিছিলে যে প্ৰত্যেকজন বা মাণ্ডেলাই কৈছিলে যে প্ৰত্যেকজন মানুহৰে দুটা অব্লিগেশ্যন বা দুটা কৰ্তব্য থাকে। The first is, প্ৰথমটো হৈছে to his family, তেওঁৰ পৰিয়ালৰ প্ৰতি, parents, তেওঁৰ নিজৰ মাক দেউতাকৰ প্ৰতি, wife, তেওঁৰ নিজৰ পত্নীৰ প্ৰতি, and children, তেওঁৰ নিজৰ ল'ৰা ছোৱালীৰ প্ৰতি। প্ৰথম কৰ্তব্য। And the second obligation is, আৰু দ্বিতীয়টো কৰ্তব্য হৈছে to his people, তেওঁৰ মানুহখিনিৰ কাৰণে, his community, তেওঁৰ জাতিটোৰ কাৰণে বা তেওঁৰ সম্প্ৰদায়টোৰ কাৰণে, and his country, আৰু তেওঁৰ দেশখনৰ কাৰণে। Question number 2 টো আছে, what did being free mean to Mandela as a boy and as a student? মাণ্ডেলাৰ মতে এজন ল'ৰা হিচাপে আৰু এজন ছাত্ৰ হিচাপে মুক্ত মানে কি? How does he contrast these transitory freedoms with the basic of honorable freedom? আৰু তেওঁ ট্ৰানজিটৰী ফ্ৰীডম অৰ্থাৎ যিটো অস্থায়ী স্বাধীনতা আৰু আচল যিটো স্বাধীনতা, অনাৰেবল আৰু বেছিক ফ্ৰীডম, সেই আচল স্বাধীনতা আৰু অস্থায়ী স্বাধীনতাৰ মাজত কেনেদৰে পাৰ্থক্য নিৰূপণ কৰিছে? উত্তৰটো হ'ব, for Mandela, মাণ্ডেলাৰ কাৰণে freedom had different meaning at different stages. মাণ্ডেলাৰ কাৰণে স্বাধীনতাই বেলেগ বেলেগ মিনিং বুজায়, বেলেগ বেলেগ অৰ্থ বুজায়, বেলেগ বেলেগ সময়ত বা বেলেগ বেলেগ পৰ্যায়ত। এজ এ বয়, এজন ল'ৰা হিচাপে freedom meant, freedom বা স্বাধীনতাই বুজায় to be able to run freely in the field and to swim in the stream according to his will. অৰ্থাৎ এজন ল'ৰাৰ কাৰণে স্বাধীনতাটো হৈছে run freely in the field, মুক্তভাৱে ফিল্ডত দৌৰিব পৰাটো, and to swim in the stream, আৰু সাঁতুৰিব পৰাটো, নদীত বা হ্ৰদত সাঁতুৰিব পৰাটো, according to his will, তাৰ নিজৰ ইচ্ছা অনুযায়ী সাঁতুৰিব পৰাটো, দৌৰিব পৰাটো এজন ল'ৰাৰ কাৰণে সেইটোৱে স্বাধীনতা। কিন্তু এজ এ ষ্টুডেণ্ট, এজন ষ্টুডেণ্ট হিচাপে বা এজন ছাত্ৰ হিচাপে ফ্ৰীডম মিন্ট, স্বাধীনতা হৈছে টু ষ্টে আউট এট নাইট, অৰ্থাৎ ৰাতি থাকিব পৰাটো, ৰেড হোৱাট এভাৰ প্লিজড হিম, আৰু সেইটো পঢ়িব পৰা যিটো এনেকৈ তাক মানসিক শান্তি প্ৰদান কৰে, অৰ গ' হুৱেৰ এভাৰ হি ৱান্টেড, আৰু য'লৈ তেওঁ যাব বিচাৰে তালৈ যাব পৰাটোৱে হৈছে এজন ছাত্ৰৰ কাৰণে স্বাধীনতা। বাট লেটাৰ, কিন্তু পিছত তেওঁ ৰিয়েলাইজ কৰিছিলে বা তেওঁ উপলব্ধি কৰিছিলে যে দিছ চৰ্ট অফ ফ্ৰীডম ৱাজ অনলি এন ইলিউজন, আৰু এনেকুৱা স্বাধীনতাবোৰ, এনেকুৱা ফ্ৰীডম বা এনেকুৱা স্বাধীনতাবোৰ কেৱল এটা ভ্ৰম হয়। ফৰ হিম, তেওঁৰ কাৰণে দ্য বেচিছ এণ্ড অনাৰেবল ফ্ৰীডমছ ৱেৰ এচিভিং হিজ পটেঞ্চিয়েল, আচলতে তেওঁৰ কাৰণে যিটো অনাৰেবল বা আচল স্বাধীনতা হৈছে এচিভিং হিজ পটেঞ্চিয়েল, নিজৰ পটেঞ্চিয়েল বা নিজৰ যিটো লাগে সেইটো এচিভ কৰিব পৰাটো বা সেইটো গ্ৰহণ কৰিব পৰাটো স্বাধীনতা। আৰ্নিং হিজ কিপ, মেৰিং এণ্ড হেভিং এ ফেমিলি, অৰ্থাৎ নিজৰ পৰিয়াল গঠন কৰিব পৰাটো বা নিজৰ পটেঞ্চিয়েল
এচিভ কৰাটো বা লক্ষ্য আহৰণ কৰাটো এইবিলাকে হৈছে প্ৰকৃত স্বাধীনতা These freedoms were more important for him when he was a young man আৰু এই স্বাধীনতাবোৰে হৈছে প্ৰকৃত স্বাধীনতা যেতিয়া তেওঁ এজন ইয়ং মেন অৰ্থাৎ এজন যেতিয়া এডাল্ট আছিল যেতিয়া তেওঁ প্ৰাপ্তবয়স্ক এজন প্ৰাপ্তবয়স্কৰ কাৰণে এইবিলাকে আছিল প্ৰকৃত স্বাধীনতা এই বুলি নেলছন মেণ্ডেলাই কৈছিল